গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি আজি টিউজডে হয়, ছানডে পিছত কালি মই ব্লগ নকৰিলোঁ, কালি মানডে আছিলে। কালি বহুত বেছি হেক্টিক ডে আছিলে মোৰ কাৰণে, কাৰণ কালি একচুৱেলি আমি গুৱাহাটীৰ পৰা আহি পালোঁ, ছানডে ইভিনিং আহি পালোঁ, আৰু কালি আছিলে মানডে। কালি পৰীৰ মানে মোৰ সৰু ছোৱালীজনী, তাইৰ পি টি এম আছিলে, পেৰেণ্ট টিচাৰ মিটিং। তাৰপিছত আকৌ কালি ইউনিফৰ্ম আনিব গ'লোঁ, ইহঁতক ইউনিফৰ্ম দিছে স্কুলত, আৰু এইকেইদিন মানে এইটো চলি আছে। আজিও মই গৈছিলোঁ, আজি আজি পৰীৰ কিতাপ দিছে, আকৌ কাইলৈ পক্ষীৰ পি টি এম আছে, তেনেকৈ। চ' কালি দিনটো পূৰা ভিজি গ'ল। তাৰপিছত কালি ইভিনিং আমাৰ নুমলী ক্লাবৰ পৰা মানে বিহুৰ ৱৰ্কশ্বপ পাতে, এভৰি ইয়াৰে পাতে, লাষ্ট দুবছৰ পতা নাছিলে ক'ভিডৰ কাৰণে। তো তাৰপিছত পক্ষীটো নাচি মেলি বেয়াই পায়, পৰীয়ে নাচি ভাল পায়, কাৰণে তাইক কালি মই দিছিলোঁ 3 বজাৰ পৰা, সেইটো আছিলে, তাইক কালি তালৈ লৈ গ'লোঁ। তাৰপিছত আকৌ মোকো ক'লে যে তুমিও কৰা, মানে লেডিজৰো হয় আৰু আগে পিছে, মই কৰোঁৱে, মই এনেও নাচি ভাল পাওঁ, কিন্তু মই মানে মোৰ লাইফটোতে ইমান বেছি হেক্টিক হৈ গৈ আছে, টাইম উলিয়াবলৈও দিগদাৰী, তথাপিও মানে মানা কৰিব নোৱাৰিলোঁ। তো ময়ো কৰিছোঁ এতিয়া 6 বজাৰ পৰা, আকৌ আমাৰো হয় ৱৰ্কশ্বপ। ৱৰ্কশ্বপ মানে কি আৰু, আমাক জাষ্ট শিকাই দিছে আৰু, এটা জাষ্ট প্ৰগ্ৰেম নিচিনা হ'ব, ষ্টেজত হ'ব, আৰু মেইন যেতিয়া প্ৰগ্ৰেমটো হ'ব নহয় তেতিয়া ৰেকৰ্ড কৰিম, আপোনালোকক চিয়'ৰ দেখাম কেনেকুৱা হয় প্ৰগ্ৰেম। কিন্তু এতিয়া প্ৰেক্টিছৰ কেইদিন আৰু সেইবিলাক ৰেকৰ্ড চেকৰ্ড নকৰোঁ, কাৰণ মোৰ বাহিৰে বেলেগ মানুহো থাকে আৰু চবেইটো কেমেৰাৰ ওচৰত আহিবলৈও তেনেকৈ টান পায় ন, চ' সেইকাৰণে। তাৰপিছত আজি ফাইনেলি হ'ল টিউজডে, আজি ৰাতিপুৱাৰ পৰাই বিজি, ৰাতিপুৱা আজি পৰীৰ কিতাপ দিব, তাৰমানে ডি পি এছত এনেকুৱা কিতাপ যোনদিনা এটা ক্লাছৰ দিব নহয় আজিয়ে দিব, তেনেকুৱা নিচিনা, চ' আজিয়ে যাবই লাগিব। তাৰপিছত কিতাপ আনিব গ'লোঁ, আৰু মোৰ হাজবেণ্ড মানে আমি ছানডে আহি পালোঁতো, মানডে তেওঁ ঘৰত গ'ল, শিৱসাগৰ গ'ল, ঘৰত বজাৰো নাছিলে, ছানডে বজাৰ কৰা নাই। মই ভাবিলোঁ একেবাৰে ব্ৰেকফাষ্ট কৰি আমি ওলাই যাম, কিতাপ চিতাপ লৈ বজাৰ কৰি মেলি আহিম। বজাৰ কৰিবও গ'লোঁ আমি, কিছুমান বস্তু নাছিলে ঘৰত। তাৰপিছত মই ভাবিলোঁ পক্ষীৰ চুলিখিনি ইমান বেছি দীঘল হৈ গৈছে, আগখিনি হেৰি হৈ গৈছে, সেইখিনি তাইখিনি ট্ৰিম কৰাওঁ। তাৰপিছত আমাৰ ইয়াতে এখন পাৰ্লাৰ আছে, কেমাৰ্টৰ ওচৰতে আছে, ইনষ্টৰা, তাতে গ'লোঁ। তাৰপিছত তাইৰ ট্ৰিমিংটো ইমান ভালকৈ কৰি দিলে, মই ভাবিছোঁ ময়ো কৰাই লওঁ, মই অলপমান ট্ৰিমিং কৰালোঁ চুলিখিনি, চুলিখিনি ট্ৰিম চুইম কৰাই এতিয়া আহিবলৈ এতিয়া 1:30 বাজিলে। লাঞ্চ একোৱে বনোৱা নাই, একোৱেই নাই, কাৰণ হাজবেণ্ডো নাই, টিফিন দিবলগীয়া নাই, মানে বিন্দাছ আছোঁ। এতিয়া ব্ৰেকফাষ্ট খোৱাও আমাৰ দেৰি অৱশ্যে, চ' এতিয়া কিবা এটা বনাম, পটককৈ কিবা এটা বনাম লাঞ্চ, তাৰপিছতে খাম। তাৰপিছত আজিও 3 বজাৰ পৰীৰ ৱৰ্কশ্বপ আছে, কিন্তু তাই কালি নাচি ইমানেই বৰ পালে, তাই কৈছে মাম্মা মই আৰু নাযাওঁ, তাইক মই এতিয়া মানে হেৰি মানে পাৰ্চুৱেট কৰি আছোঁ যে ব'লা ব'লা, কিন্তু যোনে নিজেই তাই মন নকৰে, আকৌ বেছি জোৰ জবৰদস্তি কৰি লৈয়ো লাভ নাই, চাওঁ তাই যায় নে নাযায়, আৰু অন্য বাকী যি হ'ব আপোনালোকেতো গম পায়েই থাকিব। আৰু তাৰ বাহিৰে ইয়েছ, তাৰ বাহিৰে কেমাৰ্টত আজি লগ পালোঁ কৃতিকা, মোৰ মানে পক্ষীৰ লগত পঢ়ে কৃতিকা, তাইও মোৰ ব্লগ চাই, এইটো ব্লগ যদি তাই চাইছে কৃতিকা তুমি গম পাবা, তোমাৰ নাম লৈছোঁ মই, কৃতিকাৰ মাকক লগ পালোঁ, আৰু কৃতিকা নাছিলে, কৃতিকাকতো মই লগ পাই থাকোঁ পক্ষী কানিব যাওঁতে। তাৰপিছত তেওঁ আহি নিজেই মাতিছে, মইতো তেওঁক চিনিয়ে নাপাওঁ, কিন্তু তেওঁ আহি পেলাই কৈছে আপুনি অনুশ্ৰীৰ মাক হয় ন, সেনেকৈ চিনাকি হ'ল, আৰু বিৰাটে ভাল লাগিলে, নতুন মানুহ মানে লগ পাই চিনাকি হয় ইমান ভাল লাগে ন, মোৰ বিৰাট ভাল লাগিলে। তাৰপিছত সেয়া কৰি পেলাই এতিয়া ফাইনেলি কামত লাগো আৰু, যিয়ে নহওক কামটোতো কৰিবই লাগিব। কিচেনত আহিছোঁ, কাপোৰখিনি দি থৈ গৈছিলোঁ ৱাশ্বিং মেচিনত, আৰু সেইখিনি ক'ব নোৱাৰোঁ কেতিয়া মেলিম, কাৰণ এতিয়া এনেও বাহিৰত ৰ'দ নাই, ভিতৰতে মেলিব লাগিব ফেনৰ তলত। তো মেলিম আৰু সেইখিনি, খানা চানা বনাই লওঁ আৰু চাই থাকিব ব্লগটো। একদম যেতিয়া খৰধৰ হৈ থাকে আৰু খানা মানে খুব বেছি আইটেম বনাই থাকিব মন নাযায়, তেতিয়াহ'লে বনাব পৰা এটা খুব কুইকলি বনাব পৰা ৰেচিপি এটা শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। মানে মই নিজেও বনাইছিলোঁ সেইকাৰণে মই বোলো শ্বেয়াৰো কৰি দিওঁ, আৰু খুব নিউট্ৰিচিয়াছ, খুব হেল্ডি ৰেচিপি। দালি বহাই থৈছোঁ মই কুকাৰত, মচুৰ দালি, তাতে নিমখ আৰু হালধি দি, আৰু ইয়াত এইফালে কেৰাহীত পেৰেলি মিঠাতেল গৰম কৰি তাতে পাঁচফোৰণ দিলোঁ অলপমান, অলপমান নৰসিংহ পাত দিলোঁ আৰু অলপমান পিঁয়াজ দি এনেকৈ ভাজি লৈছোঁ। অলপ চাম্বাৰ টাইপে বস্তুটো, কিন্তু চাম্বাৰ নহয়, মই মচুৰ দালি দি বনাইছোঁ, আৰু ইয়াত টেঙা দিয়া নাই, কিন্তু আপোনালোকে টেঙাও দিব পাৰে। তাৰপিছত শুকান জলকীয়া এটা একচুৱেলি তেলতে দিব লাগিছিল, মই পাহৰি থাকিলোঁ, মই আকৌ পিছত এনেকৈ মিলাই দিছোঁ শুকান জলকীয়া, আৰু আদা নহৰু পেষ্ট কৰি থোৱা আদা নহৰু অলপমান দি দিছোঁ, আৰু এইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ, ব্ৰাউন হোৱালৈকে ভাজি লৈছোঁ।
তাৰপিছত তাতে মই কাটি থোৱা বিলাহী, ডাঙৰ বিলাহী হ'লে এটাও দিব পাৰে আৰু সৰু বিলাহী হ'লে দুটা বা একেবাৰে সৰু বিলাহী হ'লে তিনিটাও দিব পাৰে। সেইটো জোখাকে মই বিলাহী এটা বিলাহী কাটি থৈছিলোঁ ডাঙৰ বিলাহী, সেইটো এড কৰি দিছোঁ ইয়াতে। আৰু যেতিয়া মানে কি হয় খুব খৰধৰ হৈ থাকে, খুব দেৰি হৈ যায়, ক'ৰবালৈ গ'লোঁ আহি খানা চানা নাই, তেতিয়া বনাব পৰা খুব ভাল এটা ৰেচিপি আৰু ল'ৰা ছোৱালীকো খুৱাব পৰা ৰেচিপি য'ত গোটেইখিনি নিউট্ৰিশ্যন সিহঁতে পাই যায়। চ' বিলাহীখিনি ভাজি থকাৰ পিছত এনেকৈ নিমখ অলপমান দি দিছোঁ। নিমখ দি দিলে বিলাহীখিনি খুব সোনকালে ভাজ খাই যায়, সোনকালে সিজি যায়। বিলাহীখিনি ভালকৈ সিজি যোৱাৰ পিছত ইয়াতে মই কাটি থৈছিলোঁ কেইটামান চব্জি, যি আছে আপোনালোকৰ ওচৰত সেয়াই কাটি ল'ব পাৰে। মোৰ ওচৰত জিকা আছিলে, জিকা দিলোঁ, অলপমান চজিনা আছিলে কোমলীয়া সেয়া দিলোঁ, আৰু আলু এটা দিলোঁ, আৰু ভেন্দি চেন্দি যদি থাকে নহয় আপোনালোকৰ ওচৰত ভেন্দিও দিব পাৰে, মানে যিকোনো চব্জি দালিত দিব পৰা চব্জি এনেকৈ দি দিব পাৰে ইয়াতে। এইখিনি চব্জিখিনি দি পেলাই খুব ধুনীয়াকৈ তেলতে এইখিনি মই ভাজি লৈছোঁ। আৰু মই ইয়াত ভাজোঁতে হালধি নিদিওঁ, কাৰণ দালিটো যেতিয়া মই উতলাইছোঁ তাতে মই হালধি আৰু নিমখ অলৰেডি দি থৈছোঁ, সেইকাৰণে এইখিনি নিমখ দিওঁতে অলপমান সাৱধান, কাৰণ দালিখিনিত অলৰেডি নিমখ আছে। এইখিনি তেলতে অলপ সময় ভাজি ল'ব লাগিব, একেবাৰে সিজাই দিব নালাগে কেৰাহীখনত, কাৰণ আকৌ আমি কুকাৰত এইটো দিমেই, কিন্তু অলপমান ভাজি ল'লে মানে তাৰ টেষ্টটো ভাল আহে আৰু চব্জিখিনিৰ, আৰু একেবাৰে ভাং খাই নাযায় মানে দালিত। তাৰপিছত ইয়াতে মছলা দিছোঁ, অলপ ধনিয়া পাউডাৰ, অলপমান জিৰা পাউডাৰ আৰু অলপমান চব্জি মছলা দিছোঁ, তাৰ বাহিৰে মই অন্য একো মছলা তাত দিয়া নাই। আৰু নিমখ মই অলৰেডি বিলাহীত দিলোঁৱে, তাৰপিছত আকৌ মই নিমখ দিয়া নাই। আৰু এনেকৈ ভাজি লৈ এই গোটেইখিনি বস্তু মই কুকাৰটো আছে যে কুকাৰটোতে ঢাকনখন খুলি তাতে মই দালিতে মিলাই দিছোঁ, আৰু দালি থকা কুকাৰৰ গেছটো অন কৰি ল'ব লাগিব, কাৰণ আকৌ মই এইটো কুকাৰত এটা হুইচেল মৰাম। আৰু দালিখিনি বইল কৰোঁতে মই খুব বেছি হুইচেল মৰোৱা নাই, অকল দুটা হুইচেল মৰাই পেলাই এনেকৈ দালিখিনি বইল কৰি লৈছিলোঁ, অলপমান মানে একেবাৰে হেৰিকৈ ঘেলঘেলীয়াকৈ সিজাই দিয়া নাই, কাৰণ আকৌ এইটো মানে এবাৰ সিজিব চব্জিখিনিৰ লগত, সেইকাৰণে। তাৰপিছত এনেকৈ গোটেই চব্জিখিনি এইখিনি মই কুকাৰটোত এনেকৈ ভৰাই দিছোঁ। তাৰপিছত চাই ল'ব আপোনালোকে, দালিখিনি যদি পনীয়া হৈ আছে তেনেহ'লে আৰু পানী দিব নালাগে, কিন্তু বেছিকৈ ডাঠ হৈ থাকিলে অলপমান আৰু ওপৰৰ পৰা অলপমান পানী ঢালিব লাগিব। মোৰখিনি অলপ ডাঠ হৈ আছিলে, মই অলপমান পানী ঢালি দিছোঁ, আৰু নিমখটো এইটো ষ্টেজত চাই ল'ব নিমখ কিমান কমি আছে বা কিমান বেছি হৈ আছে সিহঁতে। মোৰ অলপমান কম লাগিলে মই আৰু অলপমান নিমখ দি দিলোঁ, আৰু দি এবাৰ মিক্স কৰি পেলাই কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছোঁ। আৰু তাৰপিছত ঢাকনিখন বন্ধ কৰাৰ পিছত অকল এটা হুইচেল দিয়াইছোঁ, এতিয়া খুব বেছি হুইচেল দিয়াব নালাগে, এটা হুইচেল দিয়ালে হৈ যাব। তাৰপিছতে খানা চানা হোৱাৰ পিছত পাৰি যে যাব লাগে বিহু ৱৰ্কশ্বপলৈ, চ' তাহাঁতৰ মানে কি মেখেলা চাদৰ পিন্ধি যাবলৈ কৈছে, মই প্ৰথম দিনাটো এনেই পঠালোঁ, তাৰপিছত আজি বোলো মেখেলা চাদৰ পিন্ধাওঁ, কিন্তু খৰধৰকৈ পিন্ধাইছোঁ, কি পিন্ধাইছোঁ মই নিজেই গম পোৱা নাই, আৰু সৰু ল'ৰা ছোৱালীক পিন্ধাবলৈ অলপমান দিগদাৰী হয়, ৰছী এডাল বান্ধি এনেকৈ তাই টি শ্বাৰ্টটোৰ ওপৰতে এনেকৈয়ে মই পিন্ধাই দিছোঁ, তলত লেগিংছ আছে তাইৰ, আৰু তাই উৎপাতবিলাক দেখিছিলে কি কৰি আছে, আৰু মই পেৰেলি একদম চিম্পল মোৰ মেখেলা চাদৰ, কটনৰ চাদৰ এখন আৰু এনেকৈ চিম্পল মেখেলা এখন তাইক পিন্ধাই পেলাই, জাষ্ট ৰিহাৰ্চেলৰ কাৰণেহে পঠাব লাগে, মেইন দিনাটো ভালকৈ সজাবই লাগিব। আজি এনেকৈয়ে মানে মই বোলো তাইক পঠাই লওঁ, আৰু পঠাই পেলাই মই তাইক থৈ আহিলোঁগৈ, থৈ আহিহে মই ভাত খাইছোঁ, তাৰমানে আজি মোৰ একদমেই খেলি মেলি হৈ গ'ল, ৰুটিন একদম মানে কিবা হৈ গ'ল দেৰি হৈ যোৱাৰ কাৰণে। চ' ভাত খোৱা দেৰি হৈ গ'ল আজি, একদম ইউজুৱেল টাইমতকৈ বহুত বেছি দেৰি হ'ল, তাৰ মাজতে আকৌ মই পাৰি থৈ আহিলোঁগৈ বিহুত, তাই তাতে আছে, এতিয়া আকৌ IFBৰ মানুহজন আহিছে, ৱাশ্বিং মেচিনটো মোৰ মাজে মাজে এনেকুৱা বৰষুণৰ বতৰ মানে টাচপেডটো কাম নকৰা হৈ যায়, সেইটো ঠিক কৰি আছে, আৰু মোৰ চাওক এয়া কাপোৰ ইয়াত মানে বাহিৰত একো কাপোৰ এতিয়া মেলিবই পৰা নাই বৰষুণৰ কাৰণে, চ' ভিতৰতে এনেকৈ ফেন চলাই পেলাই মই আমাৰ ৰুমটোতে মেলি দিছোঁ, আৰু এইখিনি কালিৰে এইখিনি হৈ গৈছে, এইখিনি মানে এতিয়া টাৱেলখন ঠিকেই আছে, বাকীখিনি হৈ গৈছে, আৰু কাপোৰ আছে, এইখিনি এতিয়া মেলোঁ, আৰু ওপৰৰ আৰু এটা ৰুম আছে, মই তাত ৰছী বান্ধি লৈছোঁ, আৰু ৰছী বান্ধি পেলাই তাতেও কিছুমান কাপোৰ মেলিছোঁ, কাৰণ ডাঙৰ ডাঙৰ কাপোৰবোৰ ইয়াত ষ্টেণ্ডত নাহে, চ' সেইবিলাক চব তাতে মেলিছোঁ, এতিয়া এইখিনি নমাওঁ, এইখিনি অলমষ্ট শুকাইছে, কিন্তু ৰ'দত শুকোৱাৰ নিচিনা কেতিয়াও নহয় মানে বতাহত শুকোৱা কাপোৰ, তথাপিও
নুশুকোৱাতকৈতো শুকুৱাই ভাল। এতিয়া সেইকাৰণে এইখিনি কাপোৰ মেলি লওঁ ইয়াত, আৰু ডাঙৰ কাপোৰখিনি আকৌ মই ওপৰত লৈ যাওঁ, ওপৰত মেলিম। ফাইনেলি মই এতিয়া ক্লাবৰ পৰা আহিলোঁ। বিহু ৱৰ্কশ্বপ আছিলে, মই আপোনালোকক কৈছিলোঁ বিহু ৱৰ্কশ্বপত পাৰিক প্ৰথমতেতো পঠাইছোঁ, তাৰপিছত মোৰো ষ্টাৰ্ট হৈ গ'ল 6টা বজাৰ পৰা, এতিয়া শেষ হৈছে। শেষ হৈ পেলাই এতিয়া আহি পাইছোঁ আৰু ফুল টায়াৰ্ড, দেখিয়ে লাগিছে চাগে, ফুল লং টায়াৰ্ড, মই ভাগৰ লাগিছে পূৰা এতিয়া। আৰু থেংকফুলি খানাটো মোৰ, মই আজি দিনতে বেছিকৈ বনাই থৈছিলোঁ, ৰাতিৰ কাৰণে আছে, ৰাতি একো কৰিব নালাগে। আৰু এইবিলাক দেখিছে কাপোৰ চাপোৰ ইয়াতে শুকাই আছে, এইবোৰ এতিয়ালৈকে শুকুৱাই নাই তাৰমানে, চ' এইবোৰ নেখামৰো এতিয়া। আৰু গুৱাহাটীৰ যোনটো ট্ৰেভেল ব্লগৰ ছেকেণ্ড পাৰ্টটো, সেইটোও দিব আছে, সেইটো আপলোড হৈ গৈছে, সেইটো জাষ্ট মই পোষ্ট কৰিব লাগে, সেইবিলাক কাম আছে। প্ৰথম কাপোৰ কানি সলাই লওঁ, ফ্ৰেছ হৈ লওঁ, তাৰপিছত সেইবিলাক কাম কৰিম। আৰু ব্লগটো ইয়াতে শেষ কৰিছোঁ। খুব আপোনালোকে মোৰ ব্লগবিলাক চাই ভাল পাইছে, আৰু যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই ফৰ নাও গাইজ।